कुर्सियां ही रैली खोनी है पहाड़ नाना रंगी जीवनी खातरर खबदरे बुजनी व्याकुलता जीवन रे गाथनी समय ठिकना है राने उन्मादना पदे खेदी फुरे सपुनर बातेरे उरामारे आधरुआ क्षण बारे बारे आशारे डिंगराल लहियाले बेली पदूलते हल फुट गधूलि बगरी बगरी समय हल फुट गधूलि तल सदा शेवाली मन तुलसीर फुट गधूलि বগজ খুড়া তুমি মার কথা কেনেকে ইমান বেয়াকে ভাবিব পারিলা যা তুমি এতে ইয়ার পলাই যা রবা শুনিছো মা দেউতার ঘরখনে বারে বারে তোমার মনে মনে থাকা তুমি যা ভিতর লৈ যা কিন্তু মা গোলানে তোমার ঘাট একো ভুল নাই মহে ঈশ্বর ব্যবহারৰ কাৰণে তোমাৰ ওচৰত লাজ পাইছো তাক বেয়া পাই নাথাকিবা বৌ নিজৰ ভতিজা লৰা বুলি কথাবোৰ বাদ দিয়া আৰু চাগে তোমালোকক এনেকৈ লগ পোৱা নহবই হব কিয় নহব আমাৰ ঈশ্বৰ বিয়ালৈ নাহিবা জানো কি ঈশ্বৰ বিয়া পাতিছা কেতিয়া ছোৱালী ঘৰৰ পৰা ফাইনেল হোৱালৈহে ৰৈ আছো বাকী আমি আমাৰ ফালৰ পৰা লৈ তেন্তে মই মোৰ মিছেছক খবৰটো দিওঁ এতিয়া নালাগে দিয়া ঘৰ গৈ কবা সময় তাকো বিয়াখন হয়গে বা নহয় সিচুয়েশ্যন বৰ এটা ভাল হৈ থকা নাছিল সেইকাৰণে মনে বিচৰা কামবোৰ একো কৰিব পৰা নাছিলোঁ এবাৰ ভাবিছিলোঁ তৰ্ক পচাল কৰি হ'লেও তোমালোকক মই ঘৰলৈ উভতাই লৈ যাওঁ কিন্তু প্ৰণৱদাৰ বয়ে ঘৰখন এনেদৰে ভাঙি পেলালে এতিয়া প্ৰণৱদা আৰু মোৰ দেখা দেখি হ'লেও দুয়ো দুয়োৰে পৰা ফালৰি কাটি যাওঁ তাক আনকি মই মা দুটাৰ সকামতো মাতিব নোৱাৰিলোঁ সিহঁতে তেনেহ'লে খুৰা খুৰীৰ মৃত্যুৰ পাছৰ নিয়মখিনি শুনামতে নিয়মবোৰ পালন কৰিছে কিন্তু এবাৰলৈও মই কি কৰিছোঁ কেনে আছোঁ এবাৰো খবৰ নল'লে হয়তো মই কোৱা কথাবোৰ তুমি বিশ্বাস কৰিব নোৱাৰিবা কাৰণ যিমান কি যি নক'লেও প্ৰণৱদাৰ নিজৰ ককায়েক প্ৰণয়দাহে মইতো নহয় এখন ঘৰত দেউতা আৰু খুৰা পাছত আমি কেৱল দাদাকে ইম্পৰ্টেঞ্চ দি আহিছোঁ ইটছ লাইক এন আইডল ফৰ আছ তুমি এতিয়াও পুৰণি ঘৰখনৰ কথাই ভাবি আছা নহয়নে কিন্তু ভাবি জানো কিবা লাভ হ'ব যিখন ঘৰে তোমাক আজিলৈকে বুজিয়ে নাপালে সেইখন ঘৰৰ কথা দুখ কৰি থাকিব নালাগে মোৰ আজি পংকজ খুৰাপত খঙে উঠিছিলে তুমি বহুত বেয়া কাম কৰিলা ঈশ্বৰ ঘৰলৈ অহা শত্ৰুকো আলহী জ্ঞান কৰিব লাগে তাতে পংকজটো আমাৰ নিজৰ মানুহ তুমি নিজৰ বুলি ভাবিব পাৰা মই মানি ল'ব নোৱাৰো কিয় মানি ল'বলৈ আপত্তিটো ক'ত আৰে নিজৰ খুৰাজনে আজিলৈকে আমাৰ খবৰ ল'বলৈ নাহিলে এতিয়া সেই দেউতাকৰ খুৰাকৰ পুতেকে ভালৈ লগাবলৈ আহিলে কোনো কাৰণতে কিন্তু মোৰ মন নগ'লে তুমি প্ৰণৱৰ ওপৰত থকা খংটো পংকজৰ ওপৰত কিয় দেখুৱালা তাৰ একো ভুল নাছিল মই বিয়া হৈ আহোঁতে সি সৰু হৈ আছিল হ'লেও মোক সেইটো ফেমিলিৰ লগত ৰিলেশ্যন ৰাখিব বিচৰা নাই বাকী তুমি জানা মইনো ক'ত ৰিলেশ্যন ৰাখিছোঁ
তেওঁলোকেহে মোক বিচাৰি আহিছে, মইতো বিচাৰি যোৱা নাই। আৰু এনেও সেইখন ঘৰৰ প্ৰতি মই কেতিয়াবাই মায়ামোহ এৰি দিছোঁ। হ'লেও মই ঘৰলৈ অহা মানুহক তোমাৰ দৰে আচৰণ কৰিব নোৱাৰোঁ। সেইবুলি তোমাক কোনোবাই বহুত বেছি অপমান কৰি গৈ থাকিলে তুমি কি মাফ কৰি গৈ থাকিবা? আমাৰ ক্ষেত্ৰত তুমি বহুত ষ্ট্ৰিক্ট। তোমালোকৰ ক্ষেত্ৰত ষ্ট্ৰিক্ট হ'মেই, কাৰণ তোমালোক মোৰ সন্তান। প্ৰণয়ৰ আদৰ্শেৰে তোমালোকক আগুৱাই নিব খোজোঁ, সেইবাবেহে। আৰু এটা কথা, মই মানুহক সহজতে মাফ কৰি দিওঁ সঁচা, কিন্তু মানুহে মোৰ লগত কৰা কাণ্ডবোৰ কিন্তু মই সহজতে নাপাহৰোঁ। সেয়া মই যুক্তিৰে এটা সময়ত প্ৰত্যুত্তৰ দিবলৈও চেষ্টা কৰোঁ। আৰু তুমিও আগলৈ নিজৰ মন মগজু শান্ত কৰি মানুহৰ লগত নৰম হৈ কথা পাতিবা। বেছি উদণ্ড হৈ পৰাটো এইখন ঘৰৰ সংস্কাৰ নহয়। ইছু, মই প্ৰিয়াংশু, প্ৰিয়াংশু চলিহা। আচলতে তোমাক এবাৰ লগ পাম বুলি ভাবিছিলোঁ। দুয়োখন ঘৰে আমাৰ দুয়োৰে বিয়াৰ কথা পাতিছে যেতিয়া, মই তোমাক কথা এটা এতিয়াই কৈ থওঁ। মই মানুহজন তুমি ভবাৰ দৰে ইমান ভালো নহয়। এটা চৰ্তত সলনি হ'বলৈ ৰাজি আছোঁ। মাৰ কথা ৰাখি তুমি মোৰ লগত বিয়াত বহিবানে? নাজানো কিয়, কিন্তু প্ৰথমবাৰলৈ এনেকৈ ডাইৰেক্ট কোনোবাই মোক বিয়াৰ প্ৰস্তাৱ দিলে, তাকো কেৱল মাকৰ সুখৰ বাবে। সঁচাকৈ ল'ৰাজন মোৰ বাবে উপযুক্ত হ'ব। তুমি পঢ়ি আছিলা নেকি বেটা? ঠিক আছে দিয়া, মই পিছত আহিম নহ'লে। মা, কি কথা কোৱাচোন? মই এনেই কিবা এটা চাই আছিলোঁ। দেউতাই যে তোমাক অনুচলিহাৰ ঘৰলৈ বিয়া দিবলৈ ওলাইছে, সেই কথাটো কাইলৈ জনাবলৈ যাব। যিহেতু তুমি ল'ৰাজনৰ লগত কথা পাতিছাই, সেয়েহে মই তোমাক সেইবাৰৰ বাবে সুধিবলৈ আহিছোঁ। তোমাৰ অনিচ্ছাৰ স্বত্বে আমি এইখন ঘৰৰ পৰা তোমাক উলিয়াই নিদিওঁ। মোৰ হ'লে আমাৰ ফেমিলি মেম্বাৰবোৰক লগ কৰিবলৈ বৰকৈ মন যায়। সিহঁত আহিব নহয়? কেতিয়া? ইছুৰ বিয়াৰ সময়ত। তুমিও যে আৰু কি, বিয়াখনৰ বাবে ছোৱালীঘৰৰ মানুহে মান্তি হোৱাই নাই। ছোৱালী দিবনে নিদিয়ে আমি এতিয়ালৈকে গমেই নাপাওঁ। আৰু তুমি এইফালে আলহী মাতা ষ্টাৰ্ট কৰিয়ে দিলা, কি যে হ'ব। বিয়াখন যে হ'ব মই চিয়'ৰ। কেনেকে? তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি। যিহেতু তুমি ল'ৰাজনৰ লগত কথা পাতিছাই, সেয়েহে মই তোমাক সেইবাৰৰ বাবে সুধিবলৈ আহিছোঁ। তোমাৰ অনিচ্ছাৰ স্বত্বে আমি এইখন ঘৰৰ পৰা তোমাক উলিয়াই নিদিওঁ। আমি তোমাক জোৰ কৰি সন্মান কৰিব বিচৰা নাই মাজনী, এয়া তোমাৰ সম্পূৰ্ণ নিজৰ সিদ্ধান্ত, তোমাৰ ওপৰত ৰৈছোঁ। দৰকাৰ পৰিলে মই তোমাৰ দেউতাৰ লগতো কথা পাতিম, যদি তোমাৰ বিয়াত বহিবলৈ মন নাই। মা, তোমাক কথা এটা কওঁনে? কোৱা। মোৰ এই জীৱনটো তোমালোকৰ বাবেই পাইছোঁ। তোমালোকে দিয়া শিক্ষা আৰু সংস্কাৰখিনিক মই মোৰ সৰ্বোচ্চ বুলি ভাবি
আজি দিনটোলৈকে চলি আছো। তোমালোকে যদি মোৰ বাবে কিবা ভাবিছা, সেয়া কেতিয়া মোৰ বেয়াৰ বাবে নহয় মা। তথাপিতো মাজনী, মোৰ ল'ৰাজনৰ লগত কথা পাতি বেয়া নালাগিল, আৰু আটাইতকৈ এটা কথাই ভাল লাগিল, সি তাৰ মাকৰ কথা কেতিয়াও অৱহেলা নকৰে। হয়তো এনেকুৱা এজন সন্তান প্ৰতিখন ঘৰতে থকাটো জৰুৰী। তেতিয়াহ'লে মই দেউতাক তোমাৰ ফালৰ পৰা অ'কে বুলি কওঁ। সঁচানে? অ মা, ঠিক আছে। তেতিয়াৰ পৰা তুমি তেনেকৈয়ে আছা যে বাইদেউৱে গৰিমাৰ লগত কথা পাতিবলৈ গৈছে। যদি তাই হা কয় তেতিয়াহ'লে বিয়াখন খাটাং। যিয়ে যি কৰে কৰি থাকক, মোৰ ক'বলগীয়া একো নাই। তুমি খুৰাকজন হৈ তেনেকৈ ক'লে হ'বনে? দাদাৰ হে ছোৱালী, তাহাঁতৰ মতে কাম চলিব। আমাৰ কথা কোনে শুনে? আৰু তুমি বহুত বেছি বেছি কৰি আছা। মই কি বেছি কৰিলোঁ? চবৰে কথা ভাবিহে মই তোমাক কথাখিনি কৈছোঁ। যি বুজিছো এতিয়া মইহে সবৰে লগত বেয়া হ'ব লাগিব। সবৰ কথা ভাবিব নালাগে, দুজনৰ কথা ভাবা প্ৰথমে। আৰু শুনা, কি গৰিমাৰ বিয়াৰ কাৰণে যিমানবোৰ ফাৰ্নিচাৰ লাগে মই দি দিম বুলি ক'বা। সেইটো আকৌ কেনেকুৱা কথা? অলপ আগলৈকে তোমাৰ কথাখিনি শুনি এনেকুৱা লাগিল যেন কালি পৰহি তুমি ঘৰ এৰি গুচি যাবা। মই আকৌ কিয় ঘৰ এৰি যাম? নহয়, গৰিমাৰ বিয়াৰ পাছত তুমি চাগে দাদা বাইদেউৰ লগত নাথাকিবা বুলিয়ে ভাবিছিলো। এইবোৰ মুখত দেখাই একো লাভ নাই। তোমাৰ যে খং বেছি দেৰি নাথাকে সেইটো মই ভালদৰে জানো। মা, তুমিতো পংকজ খুৰাক আৰু অলপ সময় ৰবলৈ দিব পাৰিলা হয়। মই কৈছিলো তাৰ কিবা কাম থকা বুলি ক'লে, সেইকাৰণে চাহকাপ খায়ে গ'ল। মোৰ হলে আমাৰ ফেমিলি মেম্বাৰবোৰক লগ কৰিবলৈ বৰকৈ মন যায়। সিহঁত আহিব নহয়? কেতিয়া? ইছুৰ বিয়াৰ সময়ত। তুমিও যে আৰু কি, বিয়াখনৰ বাবে ছোৱালীঘৰৰ মানুহে মান্তি হোৱাই নাই। ছোৱালী দিবনে নিদিয়ে আমি এতিয়ালৈকে গমেই নাপাওঁ। আৰু তুমি এইফালে আলহী মাতা ষ্টাৰ্ট কৰিয়ে দিলা, কি যে হ'ব। বিয়াখন যে হ'ব মই চিয়'ৰ। কেনেকৈ? ইছুৱে গৰিমাৰ লগত কথা পাতিলেতো। হয় নেকি? কি ক'লে? আগৰ কথাবোৰ কোৱা নাইতো। নাই নাই, মই একদম মানা কৰিছোঁ তাক। দাদাৰ দৰে যদি মায়ে মোকো এনেকৈ ছাপোৰ্ট কৰি গ'ল হয় তেতিয়া সমীৰণকো মই মোৰ জীৱনলৈ সোনকালে আদৰি ল'ব পাৰিলোঁ হয়। পৰি, অ মা, কি ভাবিছা? দিয়া, এতিয়া সোনকালে এটা ভাল খবৰ আহিলে হ'ল আৰু। আহিব চাবা, কাৰণ তেওঁলোকে মোৰ কথা নেপালে। মোৰ নিজৰ ওপৰত বিশ্বাস আছে। জীৱনত প্ৰথমবাৰ বাবে ইমান ইমোশ্যন ছোৱালীজনীৰ লগত কথা পাতিছোঁ। আচৰিত, তাই মোক পাষ্টৰ কথা এবাৰলৈ নুসুধিলে, নে মই তাক সুধিবলৈ চান্স নিদিলোঁ। থাকেই তেনেকুৱা কিছুমান ছোৱালী, ভাল ছোৱালীৰ বাবে ইমান ধুনীয়াকৈ ৰেছপণ্ড দিছে। তাকেই, অনু বাইদেউ বৰ আচৰিত ধৰণে ছোৱালী বিচাৰি উলিয়ালে। ইছু বোলে এতিয়া কমপ্লিট চেঞ্জ। তন সদা সেৱালি মন তুলসীৰ ফুট গধূলি, তন সদা সেৱালি মন তুলসীৰ ফুট গধূলি। শুনিছোঁহে, আপুনি ভাল নে বেয়া সেইবোৰ মোৰ মনলৈ অহাই নাই। আৰু
আপুনি যদি নিজৰ বেয়াবোৰ নিজেই বুজি পাইছে তেনেহ'লে সেইবোৰ শুধৰাবলৈ যত্ন কৰক। আপুনি বেয়া বুলি বা ভুল বুলি বুজিবলৈ আনক কি সুবিধা দিব লাগে। জীৱনত প্ৰথমবাৰৰ বাবে ইমান ইমোশ্যন ছোৱালীজনীৰ লগত কথা পাতিছোঁ। আচৰিত, তাই মোক পাষ্টৰ কথা এবাৰো নুসুধিলে নে মই তাক সুধিবলৈ চান্স নিদিলোঁ। তাকেই তেনেকুৱা কিছুমান ছোৱালী, ভাল ছোৱালী বাবে ইমান ধুনীয়াকৈ ৰেচপন্দ দিছে। তাকেই, অনু বাইদেৱে বৰ আচৰিত ধৰণে ছোৱালী বিচাৰি উলিয়ালে। ইছু বোলে এতিয়া কমপ্লিট চেঞ্জ। অনু বাইদেউৰ কাৰণেহে পাৰিছে। হয় নেকি? অঁ, তেওঁ ৰং ডিচিশ্যন লোৱা মই কোনোদিন দেখাই নাই। অ' আচ্ছা, সেইকাৰণেহে আপুনি অনু বাইদেউৰ হৈ মোৰ লগত ওকালতি কৰি থাকে। হ'ব আৰু হা, তুমি অনু বাইদেউৰ দৰে নোহোৱা কিয়? অ' আমি গৈ আছো ক'লে এতিয়া? মনে মনে বহি থাক, পিছত কৈ আছো। মই লাইনটো একেবাৰে কিন্তু ভাল দেখা নাই দেই, সঁচাকৈ কচোন ক'ত যাওঁ। এনেও হেলমেট অনা নাই, পুলিচে পালে কিন্তু দিগদাৰ হ'ব। ৰাতিপুৱা পুলিচ নাথাকে, ইমান চিন্তা কৰিবলৈ একো নাই। সেই তেৰিকা, তোৰ লগত এনেকৈ বাটে বাটে ঘূৰি ফুৰিবলৈ মোৰ একদম মন নাই। সঁচা কথা কচোন ক'ত গৈ আছো? আমি বিক্ৰম চৌধুৰীৰ ঘৰলৈ গৈ আছো। বিক্ৰম চৌধুৰী? কোন বিক্ৰম চৌধুৰী? আৰে প্ৰিয়াংশু চলিয়াৰ হ'বলগীয়া শহুৰেক। তই কেনেকৈ গম পালি? এইটো লাগিব, এইটো মাথা মাৰিছোঁ চব। কিন্তু আমি তাত গৈ এতিয়া কৰিম কি কচোন? বল বল, কোন ছোৱালী ভালকৈ চাহিব লাগিব, সেইকাৰণে তালৈ গৈ আছোঁ। সদা খেৱালিত মন তুলসীৰ